নমস্তে ভাৰত, মই আপোনাক স্বাগতম জনাইছোঁ মোৰ চেনেল কুইক নলেজ ট্ৰান্সফাৰলৈ। আমি আজি আলোচনা কৰিম কম্পিউটাৰৰ এটা পাৰ্টছৰ বিষয়ে, কম্পিউটাৰৰ এটা অংশৰ বিষয়ে, যিটো কম্পিউটাৰৰ অত্যন্ত জৰুৰী, যাৰ অবিহনে কম্পিউটাৰ ইউজ কৰিব নোৱাৰি। তো সেই অংশটো কম্পিউটাৰৰ পাৰ্টছটো হ'ল কীবোৰ্ড, যিটো অংশই কম্পিউটাৰৰ এক বিশেষ অংশ দখল কৰি ৰাখিছে, যাৰ অবিহনে আমি কম্পিউটাৰ চলাবই নোৱাৰি। তো আজি সেই বিষয়ে জানিম। বেচিক্স কীবোৰ্ড নলেজ, যিকেইটা নলেজ চিম্পলি আমাৰ কীবোৰ্ড চলাবলৈ লাগে, সেইকেইটা নলেজ নহ'লে আমি কীবোৰ্ড ইউজ কৰিব নোৱাৰি। তো আমি সেই বিষয়ে আজি আলোচনা কৰিম। তাতে 3-4টামান টপিক থাকিব। আমাৰ ফাৰ্ষ্ট টপিক হ'ল হোৱাট ইজ কম্পিউটাৰ কিজ। তো নেক্সটটো হ'ল হোৱাট ইজ কম্পিউটাৰ কিবোৰ্ড। কম্পিউটাৰ কিবোৰ্ডটো কি হয় একচুৱেলি, কাক কম্পিউটাৰৰ কিবোৰ্ড কোৱা হয়, আৰু কম্পিউটাৰৰ কোনবোৰ কি নামেৰে মাতা হয়। আৰু নেক্সট হ'ল হোৱাট ইউজ অফ কিবোৰ্ড কিজ। আমি কিবোৰ্ডৰ যিবোৰ কিজ থাকে, সেই কিজবোৰ আমি কোনটো কামত ব্যৱহাৰ কৰিব লাগে, আৰু সেই কিজবোৰ কোনটো টাইমত কোনখিনিত ব্যৱহাৰ কৰিব লাগে, আৰু কোনখিনিত ব্যৱহাৰ কৰিলে আমি সেই কিজবোৰ ভালকৈ বুজিব পাৰিম, সেই বিষয়ে আলোচনা কৰিম আজি। তো আপোনালোকে চাই থাকক ভিডিঅ'টো গোটেইখিনি। কিবোৰ্ড, যদি আমি এটা বেচিক কিবোৰ্ডৰ কথা কওঁ, তো আপোনালোকে এইটো মনিটৰত দেখা পাই আছে। বেচিক কিবোৰ্ডটো এনেকুৱা ধৰণৰ থাকে। তো সাধাৰণতে আমি বেচিক কিবোৰ্ডটো কম্পিউটাৰত ইউজ কৰোঁ। তো আপোনালোকে যিটো কিবোৰ্ড সাধাৰণতে ইউজ কৰে, সেইটো এটা বেচিক কিবোৰ্ড হয়। বেচিক কিবোৰ্ডটো এনেকুৱা ধৰণৰ থাকে। তো যদি আমি আখৰৰ ফালৰ পৰা ক'বলৈ যাওঁ, কীৰ ফালৰ পৰা ক'বলৈ যাওঁ, বেলেগ বেলেগ কিবোৰ্ডত আপোনালোকে বেলেগ বেলেগ কিজ দেখিবলৈ পাব। বেলেগ বেলেগ কীৰ ভিতৰত আপোনালোকৰ যিবোৰ বেচিক কিবোৰ্ড থাকে, সেইবোৰত 101ৰ পৰা 105টালৈকে কিজ দেখিবলৈ পাব। কিন্তু কিছুমান বেছিও আছে, কিছুমান কমো আছে। তো একচুৱেলি বেচিক কিবোৰ্ডত 101ৰ পৰা 105টালৈকে কিজহে থাকে। আমি ফাৰ্ষ্ট পইণ্টটো আলোচনা কৰিম। ফাৰ্ষ্ট পইণ্টটো হ'ল হোৱাট ইজ কিবোৰ্ড। কিবোৰ্ড কাক কোৱা হয়। তো আগতে আপোনালোকে নিশ্চয় কিবোৰ্ড দেখা পাইছে বা ব্যৱহাৰো কৰিছে, কিন্তু সেইটো নাম নাজানে বা বস্তুটো কিবোৰ্ড কাক কোৱা হয়। তো কিবোৰ্ড হ'ল কম্পিউটাৰৰ এটা পাৰ্টছ, মানে অংগ। তো কম্পিউটাৰ ইউজ কৰাৰ সময়ত বা যিকোনো কাম কৰাৰ সময়ত কিবোৰ্ডে ডাঙৰ এটা ভূমিকা পালন কৰে। তো কিবোৰ্ডটো কম্পিউটাৰৰ সেইটো কাৰণে কিবোৰ্ডক কম্পিউটাৰৰ এটা অংগ বুলি কোৱা হয়। কিয়নো কম্পিউটাৰত আমি যিকোনো কাম কৰিবলৈ হ'লে আমাক কিবোৰ্ড লাগিব। কিবোৰ্ড নোহোৱাকৈ আমি কোনো কাম কৰিব নোৱাৰোঁ। মানে যদি আমি কিবা লিখিব লাগে, কিবা ডাটা এণ্ট্ৰি কৰিব লাগে, কিবা এটা এপ্লিকেশ্যন লিখিব লাগে, আমাক কিবোৰ্ডৰ জৰিয়তে কৰা হয়, বা কিবোৰ্ডৰ জৰিয়তেহে কৰিব লাগিব। মানে কিবোৰ্ড হ'ল এটা ইনপুট ডিভাইচ। ইয়াত মানে এইটো কাৰণেতো কোৱা হৈছে, কাৰণ আমি যিকোনো শব্দ, যিকোনো চিম্বল, যিকোনো ৱাৰ্ড, যিকোনো এপ্লিকেশ্যন, যিকোনো বস্তু ইনফৰমেশ্যন দিবলৈ আমাক কিবোৰ্ড লাগিব। কিবোৰ্ডেহে সেইটো বস্তু ইনফৰমেশ্যন দিয়ে, বা কেনেকুৱাকৈ কৰিব লাগে সেইটো কিবোৰ্ডেহে কৰে। তো আমাৰ নেক্সট টপিকটো হ'ল হোৱাট ইজ কিবোৰ্ড কিজ। তো আমি আলোচনা কৰিম, আলোচনা কৰোঁ অলপ। কিবোৰ্ড কি, কিবোৰ্ডৰ কিকেইটা, কোনকেইটা কি নামেৰে মাতা হয় বা কি নাম বুলি জানো আমি, আৰু কোনকেইটা কি বুলি কোৱা হয়। তো আপোনালোকে ফাৰ্ষ্টত
ইয়াতে দেখিবলৈ পাইছে কিউৰ পৰা পি এইকেইটা কি টপ ৰ বুলি কোৱা হয় আপোনালোকে দেখিব পাইছে এইকেইটা হ'ল টপ ৰ নেক্সট আপোনালোকে দেখিব পাইছে এৰ পৰা এল লৈকে এইখিনি কি হোম ৰ বুলি কোৱা হয় হোম ৰ মানে মাজত থাকে সেইকাৰণে ইয়াক হোম ৰ বুলি কোৱা হয় নেক্সট আপোনালোকে দেখিবলৈ পাইছে এইকেইটা হ'ল বটম ৰ জেডৰ পৰা এম লৈকে এইকেইটা কিছ বটম ৰ বুলি কোৱা হয় তো ওপৰত যিকেইটা আপোনালোকে দেখিব পাইছে F1 ৰ পৰা F12 লৈকে এইকেইটা কি ফাংচন কি বুলি কোৱা হয় আচলতে ফাংচনৰ কাৰণে বেছি ইউজ হয় এইকেইটা কি সেইকাৰণে ইয়াক ফাংচন কি বুলি কোৱা হয় F1 ৰ পৰা F12 আৰু লাষ্টত আপোনালোকে নিশ্চয় জানে কিবোৰ্ডত এটা কি প্যাড থাকে 1 ৰ পৰা 10 লৈকে এইকেইটা যিকেইটা নাম্বাৰ দেখিবলৈ পাইছে এইকেইটা নাম্বাৰ কেইটাক নিউমেৰিক কি বা কিপ্যাড বুলি কোৱা হয় এইকেইটাক একেলগে নিউমেৰিক কি বা কিপ্যাড বুলি কোৱা হয় আৰু এৰ পৰা জেড গোটেইকেইটা কি একেলগে মিলি ইয়াক এলফাবেট কি বুলি কোৱা হয় গোটেইকেইটাক এলফাবেট কি বুলি একেলগে এলফাবেট কি বুলি কোৱা হয় কিবোৰ্ডৰ কিকেইটাৰ ভিতৰত কিছুমান আমাৰ স্পেচিয়েল কিজ থাকে যেনেকুৱা স্পেচিয়েলি কামতহে ইউজ হয় বা স্পেচিয়েলি আমি ইউজ কৰোঁ সেইবোৰক স্পেচিয়েল কি বুলি কোৱা হয় যেনেকুৱা ধৰক টেপ কিজ তাৰপিছত হ'ল কেপছ লক কিজ তাৰপিছত হ'ল শিফ্ট কিজ তাৰপিছত কণ্ট্ৰোল কিজ তাৰপিছত এল্ট কিজ তাৰপিছত আহিলে আপোনাৰ বেক স্পেচ তাৰপিছত আহিলে আপোনাৰ স্পেচ বাৰ কিজ তাৰপিছত আছে ডিলাইট কিজ তাৰপিছত আছে এণ্টাৰ কিজ আৰু আছে ইৰো কিজ ইৰো আপ কিজ ইৰো ডাউন কিজ ইৰো লেফ্ট কিজ ইৰো ৰাইট কিজ এই গোটেইকেইটা কিজ মিলি একেলগে স্পেচিয়েল কিজ বুলি কোৱা হয় কিয়নো সেইকেইটাহে আমি স্পেচিয়েল কামত ইউজ কৰোঁ স্পেচিয়েল ইউজ কৰা হয় কাৰণে স্পেচিয়েল কিজ বুলি কোৱা হয় ব্লক এইকেইটা কিজ কোনটো কামত কেনেকৈ ব্যৱহাৰ কৰা হয় সেইখিনিও আলোচনা কৰিম আমাৰ নেক্সট টপিকটো হ'ল ইউজ অফ কিবোৰ্ডছ কি মানে কিবোৰ্ডত থকা কিবোৰ আমি কেনেদৰে ইউজ কৰোঁ আৰু সেইবোৰ কেনেকৈ ইউজ কৰিব লাগে সেই বিষয়ে আলোচনা কৰিম ব্লক তো আমি তাৰ কাৰণে ফাৰ্ষ্টত যাব লাগিব আমি সেইটো বস্তু ব্যৱহাৰ কৰাৰ কাৰণে এক্সাম্পল লোৱাৰ কাৰণে আমি ফাৰ্ষ্টত লগ ইন কৰিম নোটপেডটো লগ ইন কৰি লওঁ নোটপেড তো নোটপেডত আমি ফাৰ্ষ্টত গোটেইকেইটা কি কেনেকৈ ক'ত ইউজ হয় সেইকেইটা গোটেইখিনি কিজ আপোনাৰ স্পেচিয়েলি যিকেইটা স্পেচিয়েল কি আছে কিবোৰ্ডত সেইকেইটাৰ বিষয়ে আলোচনা কৰিম তো ইয়াতে মই এটা শাৰী লিখি লওঁ আগতে তাৰপিছত গোটেইখিনি তো মই মোৰ নামটো এটা লিখিছোঁ হাই ফ্ৰেণ্ডছ ৱেলকাম মাই ইউটিউব চেনেল কুইক নলেজ ট্ৰান্সফাৰ কিউকেটি ফাৰ্ষ্ট তো চাওক এটা আমি গোটেইখিনি শাৰীটোৱে লিখি লৈছোঁ তাতে শাৰীটো লিখাৰ কাৰণে আমি ফাৰ্ষ্টত ইয়াতে কি ইউজ কৰিছোঁ তো কিবোৰ্ডৰ পৰা আমি কি বেলেগ ধৰণৰ কি ইউজ কৰিছোঁ যেনেকুৱা কেপছ লক বেক স্পেচ এণ্টাৰ তো ইয়াতে ফাৰ্ষ্টত আমি গোটেইখিনি বস্তু চাম তো চাওক তো ফাৰ্ষ্টত আমি আলোচনা কৰিম শিফ্টৰ কাৰণে শিফ্ট কিটো কেনেকৈ ইউজ কৰা হয় কেনেধৰণে যিকোনো মই ইয়াতে লিখিছোঁ চাওক
হাই ফ্ৰেণ্ডছ লিখিছোঁ মই তাতে লিখাৰ সময়ত আমি ফাৰ্ষ্টৰ আখৰটো মানে লেটাৰটো ডাঙৰ লিখিছোঁ তো সেইটো বস্তু ডাঙৰ লিখাৰ কাৰণে আমি ইউজ কৰিব লাগে শিফ্টৰ মেইন কামটো হৈছে যিকোনো এটা শব্দ লিখাৰ কাৰণে যদি তাৰ ফাৰ্ষ্টৰ আখৰটো ডাঙৰ লিখিব লাগে তেনেহ'লে শিফ্ট কি যিটো হয় সেইটো ইউজ কৰিব লাগে তো এইটো শিফ্ট কিৰ মেইন বস্তুটোৱে হ'ল তাৰমানে যিকোনো এটা পাৰ্টিকুলাৰ শব্দ এটাৰ সন্মুখত ফাৰ্ষ্টৰ আখৰটো ডাঙৰ লিখাৰ কাৰণে তো আমি নেক্সট আলোচনা কৰিম কেপছলকটো হ'ল চাওক তাতে গোটেইকেইটা কেপছলকটো লিখাৰ কাৰণে যিকোনো এটা শব্দৰ গোটেইকেইটা আখৰ যদি আমি ডাঙৰ লিখিব লাগে গোটেইকেইটাৰ আখৰ ডাঙৰ লিখাৰ কাৰণে আমি স্পেচিয়েলি কেপছলক ইউজ কৰোঁ কেপছলকৰ মেইন কামটো হৈছে এটা শব্দৰ গোটেইকেইটা আখৰ মানে ডাঙৰ লিখাৰ কাৰণে চাওক এটা মই হাই ফ্ৰেণ্ডছ লিখিছোঁ গোটেইকেইটা ডাঙৰ লিখিছোঁ তো গোটেইকেইটা ডাঙৰ লিখাৰ সময়ত গোটেইকেইটা আখৰে ডাঙৰ হৈছে তো তাৰ কাৰণে আমি স্পেচিয়েলি কেপছলকটো ইউজ কৰোঁ নেক্সট হৈ গ'ল বেগ স্পেচ চাওক এতিয়া মই এটা শাৰী লিখিছোঁ এইটো লিখাৰ সময়ত যিটো বেগ স্পেচ তো যদি আমাৰ যিকোনো এটা শব্দ লিখাৰ সময়ত যদি কিবা কাৰণবশতঃ সেইটো বস্তু ভুল হৈ যায় তেনেহ'লে নিশ্চয় আমি সেইটো বস্তু ডিলিট কৰিব লাগিব তো ডিলিট কৰাৰ কাৰণে আমাৰ যিটো কি ইউজ কৰোঁ সেইটো বেগ স্পেচ কি বুলি কয় তো যেনেকৈ মই লিখিছোঁ চাওক মই ফ্ৰেণ্ডছ লিখিছোঁ তো ফ্ৰেণ্ডছ এতিয়া যদি মোৰ এছটো ৰিমুভ কৰিব লাগে ডিলিট কৰিব লাগে তাৰ কাৰণে মই বেগ স্পেচ কিটো ইউজ কৰিম এইটো ৰিমুভ হৈ গৈছে তো এইটো হ'ল আপোনাৰ বেগ স্পেচৰ কাম নেক্সট আমি আলোচনা কৰিম ডিলিট বটমটো যিকোনো এটা পাৰ্টিকুলাৰ বস্তু ৰিমুভ কৰাৰ কাৰণে ডিলিট বটমটো ইউজ কৰা হয় তো ডিলিট বটম যদি বেগ স্পেচে ৰিমুভ কৰে তেনেহ'লে ডিলিট বটমৰ কাম কি কিন্তু দুয়োটা বস্তুৰ বেলেগ বেলেগ ধৰণে কাম হয় বেগ স্পেচ যিকোনো পাৰ্টিকুলাৰ যিকোনো এটা শব্দৰ এটা আখৰ ৰিমুভ কৰাৰ কাৰণে বেগ স্পেচ কি ইউজ কৰা হয় আৰু ডিলিট কিটো ইউজ কৰা হয় যিকোনো এটা পেজ ডিলিট কৰাৰ কাৰণে ডিলিট কিটো ইউজ কৰা হয় তো দুয়োটা বস্তু ডিলিটে কৰে অলপ বেলেগ বেলেগ ধৰণে তো নেক্সট আছিল এণ্টাৰ কি তো এণ্টাৰ কিটো ইউজ কৰা হয় যেনেকৈ যিকোনো চাওক মই ইয়াতে নোটপেড ওলাই লৈছোঁ তো নোটপেড ফটোশ্বপ বা যিকোনো এপ্লিকেশ্যন ডাটা এণ্ট্ৰিৰ ক্ষেত্ৰত এণ্টাৰ কিৰ কাম হৈছে নেক্সট লাইনত লৈ যোৱাটো চাওক এতিয়া মই যদি এইটো ওপৰৰ লাইনত আছোঁ তো মোক নেক্সট এটা লাইন ল'ব লাগে তলত লোৱাৰ কাৰণে নেক্সট লাইন লোৱাৰ কাৰণে আমি এণ্টাৰ কি ইউজ কৰিম তো এণ্টাৰ কিৰ কাম হ'ল মেইনলি কিন্তু প্ৰগ্ৰামৰ ক্ষেত্ৰত সেইটো বেলেগ আছে প্ৰগ্ৰামৰ ক্ষেত্ৰতো অলপ বেলেগ হ'ব তো আমি নেক্সট আলোচনা কৰিম কণ্ট্ৰোল কিৰ বিষয়ে কণ্ট্ৰোল কিটো ক'ত ইউজ কৰা হয় তো কণ্ট্ৰোল কিৰ কাম হ'ল কিবৰ্ডত কণ্ট্ৰোল কিৰ কাম মেইন বস্তুটো হৈছে শ্বৰ্টকাট তো কণ্ট্ৰোল কিটো আমি শ্বৰ্টকাট কাম কৰাৰ কাৰণে ইউজ কৰোঁ যেনেকুৱা মই চাওক এইটো শাৰীটো যদি মোৰ এতিয়া কপি কৰিব লাগে নেক্সট চেম কপি কৰিব লাগে তো মোক কণ্ট্ৰোল আৰু কপিৰ চি তো দুয়োটা আমি একেলগে প্ৰেছ কৰিম বস্তুটো কপি হৈ যাব আৰু ইয়াতে পেষ্ট কৰিব লাগে কণ্ট্ৰোল পেষ্ট হ'ল বি চাওক হৈ গৈছে এইটো হ'ল কণ্ট্ৰোল কিৰ কাম তো কণ্ট্ৰোল কিটো স্পেচিয়েলি শ্বৰ্টকাটৰ কাৰণে ইউজ কৰা হয় তো নেক্সট থাকিল আমাৰ এল্ট তো আল্টাৰ কাম হ'ল ওপৰত চাওক এটা দুটা তিনিটা চাৰিটা পাঁচটা অপশ্যন দিয়া আছে তো অপশ্যন কেইটা আমিতো এনেই মাউচেদি কাম কৰোঁ কিন্তু যদি মাউচ নাথাকে তেনেহ'লে আমি কিবৰ্ডৰ জৰিয়তে সেই ওপৰৰ অপশ্যনবোৰত কেনেকৈ যাম
তো ওপৰত অপশ্যন কেইটা যোৱাৰ কাৰণে আমি এল্ট বটনটো ক্লিক কৰিব লাগিব চাওক ওপৰত ফাৰ্ষ্ট অপশ্যনটো আছে ফাইল যদি আমাৰ ফাইলত যাব লাগে উইদাউট মাউচকে তো আমি এল আৰু এফ ক্লিক কৰিম চাওক এটা ডাইৰেক্ট আহি গৈছে তো সেইটো হ'ল এল্ট কিৰ কাম স্পেচিয়েল হ'ল ওপৰত যিকোনো ফাংচনত যোৱাৰ কাৰণে তো এল্ট কি ইউজ কৰা হয় তো নেক্সট যদি আমাৰ এডিটত যাব লাগে তেনেহ'লে আমি ডাইৰেক্ট লিখিম এতে ফাইলৰ ফাৰ্ষ্টত যোনটো আখৰ থাকিব সেই তো আমি নেক্সট আলোচনা কৰিম স্পেচ বাৰ কিৰ কাৰণে স্পেচ বাৰ কিৰ মেইন কাম ক'ত তো এতিয়া নোটপেডতে আমি বস্তুটো দেখুৱাম আপোনাক স্পেচ বাৰ মেইনলি কিবৰ্ডৰ স্পেচিয়েল কিৰ আণ্ডাৰত পৰে তো সেইটো বস্তু আমি যিকোনো এটা ৱাৰ্ড লিখাৰ পিছত আমাৰ মাজত এটা গেপ লাগে এটা ঠাই লাগে সেই ঠাইডোখৰ দিয়াৰ কাৰণে আমি স্পেচ বাৰ কি ইউজ কৰোঁ মেইনলি মই আপোনাক এটা ৱাৰ্ড লিখি দেখুৱাই আছোঁ যেনেকুৱা মই লিখিছোঁ হাই ফ্ৰেণ্ড তো মাজত এটা গেপ দিছোঁ মই স্পেচ দিছোঁ সেইটো বস্তু স্পেচ বাৰৰ সহায়ত দিয়া হয় তো ইয়াৰ পিছত নেক্সট আলোচনা কৰিম টেপ তো কিবৰ্ডৰ এটা স্পেচিয়েল কি হ'ল টেপ তো টেপ আৰু স্পেচ বাৰ দুটা একে ধৰণৰ কাম কৰে দুটাৰ কাম অলপমান বেলেগ দুটাৰ কাম আমি একচুৱেলি একে বুলি ক'ব পাৰোঁ স্পেচ বাৰৰ সহায়ত আমি ইয়াতে পাৰ্টিকুলাৰ যিকোনো এটাহে গেপ দিছোঁ আৰু টেপৰ সহায়ত সেই গেপটো যদি ডাঙৰকৈ দিব লাগে তেতিয়াহ'লে আমি টেপ ইউজ কৰিম টেপ ইউজ কৰিলে সেই গেপটো ডাঙৰকৈ দিব পাৰিম যেনেকুৱা পাৰ্টিকুলাৰ এটা যদি লাগে এইটো বস্তু এইখিনি বস্তু চাই ল'লে আপোনালোকে তো ইয়াৰ পিছত আমি আলোচনা কৰিম যিটো কেপছ থাকে কেপছ লক তো সেইটো আমি বিষয়ে আলোচনা কৰিম ইৰ'টো আপোনাৰ হৈছে যেনেকুৱা আমি 4টা 5টা 6টা লাইন লিখিছোঁ ইয়াতে 6টা লাইনৰ ভিতৰত যদি ছাপ'জ মই মাউচটো ইয়াতে ৰাখিছোঁ তো 5th লাইনত আছে যদি সেইটো মোৰ ছেকেণ্ড লাইনত ল'ব লাগে ওপৰত তো সেইটো আমি ৰাইট যদি ক্লিক কৰোঁ তেতিয়াহ'লে সেই আই আখৰটোৰ ৰাইট ছাইডত আহিব আৰু যদি লেফ্ট ইউজ কৰোঁ তেতিয়াহ'লে আই আখৰৰ লেফ্ট ছাইডত যাব আৰু যদি ডাউন আৰু আপ তো আপ যদি মই ক্লিক কৰোঁ তেতিয়াহ'লে এইটো বস্তু ওপৰ দিকে যাব তো আৰু ডাউন যদি ইউজ কৰোঁ সেইটো বস্তু আপোনাৰ ডাউনত আহিব সেইটো হ'ল মেইনলি কেপছ লকৰ কি যোনটো থাকে সেই কিছৰ কাম তো এইখিনি আছিলে আমাৰ কিৰ বিষয়ে তো